লৈ মানে ভাষা নাই আচলতে আমি ভয় নাছিলোঁ এনেধৰণৰ পৰিস্থিতি আমি সন্মুখীন হ'ম বুলি আগতে নাছিলে কিন্তু আজি দুবছৰমান হৈছে আমি ইয়াতে মানে থাকিব নোৱাৰা অৱস্থা হৈছে আৰু গতিকে এই ভেকুলীৰ লগতে মানে নিগনি সাপ একেলগে থাকিবলগীয়া অৱস্থা সেইকাৰণে আমি ইয়াৰ পৰা মানে বস্তু বাহানি এতিয়া চিফ্ট কৰিবলৈ লৈছোঁ এতিয়া নিৰাপদ ঠাইত থাকিব লাগিব যিহেতু ল'ৰা ছোৱালী আছে এইটো কিহৰ কাৰণে এইটো কৃত্ৰিম বান হয় এইটো ঠিক আছে কৃত্ৰিম বান বিশেষকৈ মানে ইয়াতে আমি দেখা মতে এটা উচিত ধৰণৰ ড্ৰেইন ব্যৱস্থা নথকাৰ কাৰণে এইটো হৈছে সন্মুখীনটো আমাৰ মহা সমস্যা এতিয়া ক'বলৈ গ'লে তাৰমানে কি এতিয়া আমাৰ ষ্টাফখিনিতো কষ্ট হৈছে হৈছে তাৰ ওপৰত তাৰমানে আচল কষ্টটো হৈছে পেচেণ্টৰ কাৰণে যিটো তাৰমানে এইটো পানীটো হ'ল আৰ্টিফিচিয়েল ফ্লাড বুলি ক'ব লাগিব এইটো কাৰণ এইটো ড্ৰেইনেজ ছিষ্টেমটো তাৰমানে হেৰি হোৱা নাই ড্ৰেইনেজ ছিষ্টেমটো হোৱা হ'লে ওলাই গ'লে তাৰমানে এইটো বস্তুটো আমি যোৱা বছৰ ফেচ কৰিছোঁ আজি চালি ছেকেণ্ড টাইম তাৰমানে এই বছৰ ফেচ কৰিছোঁ আৰু এতিয়া মই তাৰমানে ওপৰ হেৰিলৈ আমাৰ মিউনিচিপালিটি বৰ্ডৰ চেয়াৰমেনৰ লগতো কথা পাতিছোঁ তাতে তেওঁ আহিছে কনচাৰ্ণলি তাৰপিছত পাছত আছোঁ এই যোৱাকালিও আহিছিলোঁ তাতে আহি মেলি ক'লে যে এইটো আমি ব্যৱস্থা কৰি আছোঁ আজি এতিয়া মই ৰাতিপুৱা আকৌ কথা পাতিলোঁ তেতিয়া ক'লে যে এতিয়া ড্ৰেইন ব্ৰেকবিলাক তেখেতৰ তাৰমানে আহিব ইয়াৰ মেইন কথাটো হ'ল আমাৰ ড্ৰেইনেজ ছিষ্টেমটো হ'লে মই ভাবোঁ পানীখিনি ওলাই যাব ওলাই যোৱাৰ লগে লগে আমাৰ ৰোগী প্লাছ আমাৰ হস্পিটেল ষ্টাফৰ তাৰমানে এইটো অসুবিধা নহ'ব কোৱাৰ্টাৰ আদাৰৱাইজ এতিয়াতো আমাৰ কোৱাৰ্টাৰত পানী অলপ সোমাই গৈছে ছিষ্টাৰ কোৱাৰ্টাৰত সোমাই গ'ল অলৰেডি পানী আমাৰ ইয়াতো এটা ছিষ্টাৰ কোৱাৰ্টাৰ আছে ইয়াতো পানী সোমাই গৈছে তাৰমানে অলপ অলপ আপোনালোকে দেখা পাব আমাৰ কোৱাৰ্টাৰত তাৰমানে ইয়াতো তাৰমানে পানীটো সোমাও সোমাও হৈছে আৰু যদি এনেকৈ যদি নেৰানেপেৰা বৰষুণ দি থাকে আৰু হয়তো দুঘণ্টামানৰ পিছত তাকে আমাৰো তাৰমানে ডুবি যাব ডক্টৰ কোৱাৰ্টাৰ বাৰু যিকেইটা বাকী আছিলে তাৰমানে সেইকেইটা কোৱাৰ্টাৰো ডুবি যাব আৰু মেডিকেলতো মেডিচিন এতিয়া আকৌ আমাৰ মেডিচিনতো সোমাই যাব মেডিচিন মেডিচিন ষ্ট'ৰত সোমাই যাব প্লাছ আমাৰ গোটেই হস্পিটেলতো তাৰমানে সোমাই যাব লাগে আৰু এম্বুলেঞ্চো সোমাব পৰা নাই আপুনি চাইছে অঁ এতিয়াতো আমি ওলা সোমা কৰিব পৰা নাই আপোনালোকে দেখিছে এতিয়া এতিয়া মই গাড়ী থ'ব পৰা নাই মই গাড়ীটো বাহিৰত থৈ আহিলোঁগৈ তেনেকুৱা এতিয়া আমাৰ পানী উঠাবৰ কাৰণে আমাৰ প্ৰব্লেম হৈছে এতিয়া পানী উঠাব যাওঁতে আমাৰ একদম স্থানীয় বিধায়ক আৰু সাংসদক কিবা ক'ব লাগিব অঁ মই এম এল এ মহোদয়ক তাৰমানে মই যোৱাবাৰ যিটো ফাৰ্ষ্ট এপিচিড হৈছিলে তেতিয়া মই তাৰমানে মই হেৰিত পঠিয়াই দিলোঁ হোৱাটছএপত পঠিয়াই দিলোঁ তাৰমানে ব্লাডেড চিলাউচৰ মডেলত তেখেতে তাৰমানে যোগাযোগ কৰি আমাৰ চেয়াৰমেনক তাৰমানে যোগাযোগ কৰিছে যোগাযোগ কৰি পেলাই যোৱাবাৰ আনি দিছিলে এইটো ওলাই গৈছিলে পানী এতিয়া তাৰমানে আকৌ এতিয়া মই দিম তুলিব দিছোঁ এতিয়া হোৱাটছএপত এতিয়া আমাৰ হস্পিটেলৰ ভিতৰত আমাৰ হেৰি আছে চাৰি আৰু তিনি সাতজন আছে ইনড'ৰ পেচেণ্ট এতিয়া বাহিৰত অহা যোৱা সিহঁতে কষ্ট পাইছে অহা যোৱাটোতো তামাম কষ্ট পাইছে আপোনালোকে দেখিছেই নহয় এইটো ৰোগীৰ পেচেণ্ট আমাৰ ডক্টৰ ষ্টাফৰো কষ্ট হৈছে প্লাছ ৰোগীৰটো আৰু কষ্ট ৰোগীৰ সেইটো এটা তাৰমানে নিজে খোজকাঢ়িব নোৱাৰা অৱস্থা সেইটো অৱস্থাত পৰি যায় কালিতো এজন পেচেণ্ট আহি পেলাই পৰি গৈছে তাৰমানে যিহেতু তলত তাৰমানে হেৰি নাই হিল আছে হেৰি আছে তাৰমানে ওখৰা মুখৰা সেইটো ফ্ল'ৰটো কালি এজনটো পৰি গৈছে তাৰমানে